মাচুল বৃদ্ধিৰ বিৰুদ্ধে উজনি অসমৰ উচ্চ শিক্ষাৰ প্ৰতিষ্ঠান ডিব্ৰুগড় বিশ্ববিদ্যালয়ত অব্যাহত আছে প্ৰতিবাদ। চতুৰ্থ দিনাও উত্তাল নাহৰৰ দেশ। 33-56% নামভৰ্তিৰ মাচুল বৃদ্ধিৰ সিদ্ধান্তক মানি নলয় ছাত্ৰ সমাজে। ইফালে নিজৰ সিদ্ধান্তত অটল ডিব্ৰুগড় বিশ্ববিদ্যালয় প্ৰশাসন, কিন্তু নুবুজে নুশুনে নামানে ছাত্ৰ সমাজেও। আন্দোলন আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয় দুয়োটাই যেন এটা আনটোৰ পৰিপূৰক। ন্যায্যপ্ৰাপ্তিৰ দাবীত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজে কৰি অহা আন্দোলন অসমৰ ৰাইজে দেখিছে। এইবাৰ বিষয়টো ব্যতিক্ৰম। প্ৰফেছৰ জিতেন হাজৰিকা ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ উপাচাৰ্য হ'ল। আটাইতকৈ প্ৰিয় শিক্ষকজনকেই উপাচাৰ্য হিচাপে পায় সুখী ছাত্ৰ সমাজ, কিন্তু দায়িত্বভাৰ গ্ৰহণ কৰিয়ে শিক্ষাৰ্থীৰ ৰোষত পৰিল উপাচাৰ্য ডক্টৰ জিতেন হাজৰিকা। কিয়নো হঠাতে বিশ্ববিদ্যালয়ৰ নামভৰ্তিৰ ৱেবছাইটত প্ৰকাশ পালে 33-56% বৃদ্ধি কৰা হৈছে নামভৰ্তিৰ মাচুল। লগে লগে স্নাতকোত্তৰ মহলা ছাত্ৰ একতা সভাৰ প্ৰতিবাদী কাৰ্যসূচী আৰম্ভ হ'ল। বাদ বিবাদ আলোচনা সমালোচনাৰ মাজেৰে আজি চতুৰ্থ দিনত ভৰি দিলে প্ৰতিবাদ। কিন্তু নিজৰ সিদ্ধান্তত অটল প্ৰশাসন, সিদ্ধান্ত সলনি নকৰে প্ৰশাসনে। এইখিনিতে আপুনি জানি থ'ব লাগিব যে ডিব্ৰুগড় বিশ্ববিদ্যালয়খন এখন সম্পূৰ্ণ চৰকাৰী ৰাজ্যিক বিশ্ববিদ্যালয়। তাৰ পিছতো শিকন সামগ্ৰীৰ নামত ছাত্ৰ ছাত্ৰীৰ মূৰত মাচুলৰ পূজা কিমান দূৰ যুক্তিসংগত? সম্পূৰ্ণ আৱাসিক হোৱাৰ পিছতো 70% শিক্ষাৰ্থীৰ বাবেই নাই হোষ্টেলৰ সুবিধা। ফলত কাষৰীয়া ব্যক্তিগত হোষ্টেল আৰু পিজিত হাজাৰ হাজাৰ টকা ব্যয়েৰে থাকিব লাগে শিক্ষাৰ্থীসকল। বিশ্ববিদ্যালয়খনত থকা 33 বিভাগৰে 17 শিক্ষাৰ্থীৰ টকাৰেই চলে, অৰ্থাৎ 17 কেন্দ্ৰ ছেল্ফ ফাইনেন্সিং। আৰ্থিকভাৱে দুৰ্বল শিক্ষাৰ্থীয়ে এই অতিৰিক্ত মাচুল আদায় দিব পাৰিবনে? প্ৰসংগ উত্থাপন হৈছে বিনামূলীয়া নামভৰ্তিৰ, কিন্তু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ একোটা কেন্দ্ৰত নামভৰ্তিৰ মাচুল হৈছে 20,000ৰ পৰা প্ৰায় 1.5 লাখ টকা পৰ্যন্ত। নামভৰ্তিৰ মাজতে প্ৰতিবাদ অব্যাহত আছে নাহৰৰ দেশত। 24 ঘণ্টীয়া অনশনৰ মাজতেই শাৰীৰিকভাৱে অসুস্থ হৈ পৰিছে PGSEUৰ সভাপতি বিকাশ মিছং। বিকাশ মিছং বৰ্তমান DU হেল্থ চেণ্টাৰত চিকিৎসাধীন। ইফালে সামাজিক মাধ্যমত একাংশই ন্যায্যপ্ৰাপ্তিৰ এই আন্দোলনক নেতা হোৱাৰ আন্দোলন আখ্যা দিয়া কাৰ্যৰো প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ছাত্ৰ একতা সভাৰ উপসভাপতি পাৰ্থপ্ৰতিম সোণোৱালে। কথা স্পষ্ট কৰি দিব বিচাৰোঁ, বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজে নিজৰ ব্যক্তিগত ছাত্ৰ সিদ্ধিৰ কাৰণে এই আন্দোলন কৰা নাই। আমাৰ নিজৰ নেতা হোৱাৰ এটা পোষকতা কৰা নাই আমি। গতিকে এই ধৰণৰ সিদ্ধান্তৰ বিৰুদ্ধে আমি ছাত্ৰকতাভাৱে কৰি যাম, আগলৈও কৰি যাম। কেৱল যে বিশ্ববিদ্যালয়খনতেই প্ৰতিবাদ হৈছে এনে নহয়। বিশ্ববিদ্যালয়খনৰ অন্তৰ্গত উজনি অসমৰ প্ৰায় 33 কলেজত ছাত্ৰ একতা সভাই ৰূপায়ণ কৰিছে ছাত্ৰ বিক্ষোভ। এয়া ডিব্ৰুগড় কানৈ কলেজৰ দৃশ্য। DR কলেজতো ছাত্ৰ ছাত্ৰীৰ উত্তাল প্ৰতিবাদ। প্ৰতিবাদ সাব্যস্ত কৰিছে ডুমডুমা কলেজ, টিংখাং কলেজ, কমাৰগাঁও কলেজকে ধৰি প্ৰায় 33 মহাবিদ্যালয়ত চলিছে এই প্ৰতিবাদ। কিন্তু এতিয়াও কাণসাৰ নাই ডিব্ৰুগড় বিশ্ববিদ্যালয় প্ৰশাসনৰ। প্ৰচণ্ড ৰোদত প্ৰতিবাদ সাব্যস্ত কৰি থকা নিজৰে শিক্ষাৰ্থীক দেখা দিবলৈও আহৰি নাই উপাচাৰ্য কিম্বা প্ৰশাসনিক বিষয়াৰ। তাৰ বিপৰীতে মাচুল বৃদ্ধিৰ দৰে হঠকাৰী সিদ্ধান্তত অটল প্ৰশাসন। মাচুল বৃদ্ধিৰ বিৰোধিতাৰে আৰম্ভ হোৱা এই প্ৰতিবাদৰ অন্ত কেতিয়া? মাচুল বৃদ্ধিৰ সিদ্ধান্ত বাতিলেৰে বিশ্ববিদ্যালয়খনৰ হেৰুৱা গৰিমা উভতাই আনিবলৈ প্ৰশাসনে কি ব্যৱস্থা গ্ৰহণ কৰিব, সেয়া পৰৱৰ্তী সময়তহে হ'ব লক্ষণীয়। ডিব্ৰুগড়ৰ পৰা কৰোণা ফুকনৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, দ্য নিউজ প্লাছ। Studio Kavish is a one-stop solution for all your interior needs to turn your house into a home. Visit Studio Kavish. Contact details are on the screen.